একচুৱেলি বেছজন এটা ৰিৰাইভাৰ চ'ৰ্চ আমি এটা চ'ৰ্চৰ থ্ৰু দি ইনফৰমেশ্যন পাইছিলোঁ কি এনেকৈ চিকাৰ কৰি মাংস বিক্ৰী হৈ আছে বুলি চ' আমি কিবা কৰি পালোঁ এজন মানুহৰ ইনফৰ্মেশ্যন পোৱাৰ পাছত আমি লোকেশ্যনত গ'লোঁ তো আমি পুলিচৰ লগত মিলিকেনে জইণ্ট অপাৰেচনটো কৰিছোঁ কৰি কিনে আমি তিনিজন মানুহ ধৰা পৰিলে আজি অশোক ব্ৰহ্ম ধন সিং গয়াৰী বেৰগো মোছাহাৰী চ' এই তিনিটা মানুহ ধৰা পৰা পাছত আমি সুধিলোঁ সোধ পোছ কৰাৰ পিছত আমি গম পালোঁ কি সিহঁতে হেণ্ডমেড গান লুকাই থৈ দিছে ছ' আকৌ আমি চীনত লৈ গৈ উইথ পুলিচ আমি দুটা হেণ্ডমেড গান পালোঁ পোৱাৰ পিছত আকৌ আমি সোধ পোছ কৰোঁতে সিহঁতে ক'লে কি সিহঁতে সিহঁতৰ লগত আৰু তিনিজন মানুহ জড়িত আছে যোনে সিহঁতৰ লগত গৈ পহু চিকাৰ কৰে চ' সেই তিনিজন মানুহ হ'ল ধনসিং ব্ৰহ্ম মংগল সিং গঞাৰী আৰু মিথুন মছাহাৰ চ' সিহঁতৰ ঘৰত যেতিয়া আমি গ'লোঁ আমি বিভিন্ন ধৰণৰ বস্তু পালোঁ এতিয়া মাংস শুকাই থোৱা একদম ৰিচেণ্টলি শুকাই থৈ পুতি থৈছিলে সেইটো পালোঁ আমি আর হেণ্ডমেড গানের এই বনয়া মেশিন তো পালো আর এর টাইপর জিন কিনা করে সে পাল আর আমি চাবি যে গাহর দাঁত পালু হাতির কী পালু সুর থাকে যা পালো পাল এই বস্তুবা পিছত এত নেক্সট স্টেপ কারণে প্রসিদ করা হব দিয়ে আমি সুধাতে মানুহৰ কথা পালো তো তিনটা তিনটামান আমি বিচাৰিম এই আর ট্রাই কৰিম কি এনেকে যদি কিনা আছে থ্রু সুতপুছ আমি এই ফ্রদার গম পাম জানিব পাৰোঁ হাতী দাঁতৰ এতিয়ালৈকে কোৱা নাই কিন্তু মাংস এতিয়া হৰিণৰ মাংসটো গম পাইছোঁ আমি হৰিণৰ মাংসটো এতিয়া ইয়াতে এনেহেঁতে কি কৰে এটা মানুহে মাৰে এটা মানুহক কয় কি আপুনি বিকি দিয়ক সেই মানুহটোৱে সেইটো গৈ কিনে বিকে আমি এতিয়া তিনিটাকৈ পাইছোঁ ভাল কথা সেইটো যোন মানুহে মাৰিছে যোন মানুহে বিকিছে এই পাইছোঁ চবকে ত' সেইকাৰণে সেইকাৰণে ৰেকেট যদি চাই আপুনি তো গোটেই সেই ৰেকেটটো ধৰা হৈছে মানে যোন মানুহ পলাইছে সিহঁতে চিকাৰীৰে লগৰ হয় সেইটো মানিছে সিহঁতে সম্পৰ্কটো আমি এনেকৈ ডাইৰেক্ট ক'ব নোৱাৰোঁ কিন্তু সিহঁতে কোৱা মতে যিমান হৈছে কথাটো ওলাইছে যিমানখিনি কৈছে সেইখিনি বস্তু আমি পাইছোঁ সেই সম্পৰ্কটো আমি চিধা এষ্টাব্লিছ কৰিব নোৱাৰোঁগৈ এনেকৈ আছে বুলি বাট আমি ট্ৰাই কৰি আছো আৰু এনেকৈ পাওঁ এনেকৈ বিচাৰোঁ যদি আছে আৰু আমি আশা কৰোঁ কি পাব্লিকো আমাক চাপৰ্ট কৰক হেল্প কৰক কি এনেকে কিবা হৈ আছে তাকে এইটো নহওক এইটো নোহোৱাটো আমি বিচাৰোঁ একচুৱেলি বেছজন এটা ৰিৰাইভাৰ চ'ৰ্চ আমি চ'ৰ্চৰ থ্ৰু দি ইনফৰ্মেশ্যন পাইছিলোঁ কি এনেকৈ চিকাৰ কৰি মাংস বিক্ৰী হৈ আছে বুলি চ' আমি কিবা কৰি পালোঁ এজন মানুহৰ ইনফৰ্মেশ্যন পোৱাৰ পাছত আমি লোকেশ্যনত গ'লোঁ তো আমি পুলিচৰ লগত মিলিকেনে জইণ্ট অপাৰেচনটো কৰিছোঁ কৰি কিনে আমি তিনিজন মানুহ ধৰা পৰিলে আজি অশোক ব্ৰহ্ম ধন সিং গয়াৰী বেৰগো মোছাহাৰী চ' এই তিনিটা মানুহ ধৰা পৰা পাছত আমি সুধিলোঁ সোধ পোছ কৰাৰ পিছত আমি গম পালোঁ কি সিহঁতে হেণ্ডমেড গান লুকাই থৈ দিছে ছ' আকৌ আমি চীনত লৈ গৈ উইথ পুলিচ আমি দুটা হেণ্ডমেড গান পালোঁ পোৱাৰ পিছত আকৌ আমি সোধ পোছ কৰোঁতে সিহঁতে ক'লে কি সিহঁতে সিহঁতৰ লগত আৰু তিনিজন মানুহ জড়িত আছে যোনে সিহঁতৰ লগত গৈ পহু চিকাৰ কৰে চ' সেই তিনিজন মানুহ হ'ল ধনসিং ব্ৰহ্ম মংগল সিং গঞাৰী আৰু মিথুন মছাহাৰ চ' সিহঁতৰ ঘৰত যেতিয়া আমি গ'লোঁ আমি বিভিন্ন ধৰণৰ বস্তু পালোঁ এতিয়া মাংস শুকাই থোৱা একদম ৰিচেণ্টলি শুকাই থৈ পুতি থৈছিলে সেইটো পালোঁ আমি আৰু হেণ্ডমেড গানৰ এই বুনুৱা machinটো পালো আৰু এৰো টাইপৰ কিবা কৰে হেতু পালো আৰু আৰু চাও যে গাহৰি দাঁত পালো হাতৰ এটো কিবা পালো সুৰটো যেন থাকে হেতু পালো তে এই বস্তুৰ পোৱা পিছত এটা কি নেক্সট ষ্টেপ কানে প্ৰচেদ কৰা হ'ব যেতিয়া আমি হুদাতে তে তিনিটা মানুহৰ কথা পালো তে এইটা তিনিটা মানুহৰ বিচাৰিম এই আৰু try কৰিম কি এনেকে যদি কিবা আছে থ্ৰু হুটপছ আমি এটো ফৰদাৰ গম পাম হাতী দাঁতৰ এতিয়ালৈকে কোৱা নাই কিন্তু মাংস এতিয়া হৰিণৰ মাংসটো গম পাইছোঁ আমি হৰিণৰ মাংসটো এতিয়া ইয়াতে এনেহেঁতে কি কৰে এটা মানুহে মাৰে এটা মানুহক কয় কি আপুনিটো বিকি দিয়ক সেই মানুহটোৱে সেইটো গৈ কিনে বিকে আমি এতিয়া তিনিটাকৈ পাইছোঁ ভাল কথা সেইটো যোন মানুহে মাৰিছে যোন মানুহে বিকিছে পাইছোঁ চবকে চ' সেইকাৰণে সেইকাৰণে ৰেকেট যদি চাই আপুনি তো গোটেই সেই ৰেকেটটো ধৰা হৈছে মানে যোন মানুহ পলাইছে ইয়াতে চিকাৰীটো লগৰ হয় সেইটো মানিছে ইয়াতে সম্পৰ্কটো আমি এনেকে ডাইৰেক্ট ক'ব নোৱাৰোঁ কিন্তু সিহঁতে কোৱা মতেদি যিমান হৈছে কথাটো ওলাইছে যিমানখিনি কৈছে সেইখিনি বস্তু আমি পাইছোঁ সেই সম্পৰ্কটো আমি চিধা এষ্টাব্লিছ কৰিব নোৱাৰো এনেকে আছে বুলি বাট আমি ট্ৰাই কৰি আছো আৰু এনেকে পাওঁ এনেকে বিচাৰোঁ যদি আছে আৰু আমি আশা কৰোঁ কি পাব্লিকো আমাক চাপৰ্ট কৰক হেল্প কৰক কি এনেকে কিবা হৈ আছে তাকে এইটো নহওক এইটো নোহোৱাটো আমি বিচাৰোঁ